হয় আছিলে চাওক পাৰ্থ আজিৰ দিনটো আজি তৃতীয় দিন তথা অন্তিম দিন এইজন ইউনেস্ক' প্ৰতিনিধিগৰাকী আৰু ইতিমধ্যে খন্তেক সময়ৰ পাছতে তেওঁ শিৱসাগৰৰ পৰা চৰাইদেউত উপস্থিত হ'ব আৰু মই চৰাইদেউত এতিয়া উপস্থিত আছোঁ আৰু আজি এটা বিশেষ এটা এটা তেওঁ দায়িত্ব পালন কৰিব বিশেষ এটা তেওঁ কিছু দ অঞ্চল তেওঁ দৰ্শন কৰিব তেওঁ যি চৰাইদেউৰ যি বাফাৰজোনৰ মই ক'ৰজনৰ কথা ক'ব নোৱাৰি ইতিমধ্যে ক'ৰ জোন ইতিমধ্যে সম্পূৰ্ণ হৈছে তেওঁ পৰিদৰ্শন কৰা কালি সম্পূৰ্ণ কৰিছে আৰু আজি বাফাৰ জোন বিশেষকৈ জনবসতি অঞ্চলত যিহেতু জনবসতি অঞ্চলত যিসকল আহোম ছশ বছীয়া আহোম ৰাজত্ব যি কীৰ্তিচিহ্ন আছে কীৰ্তচিহিহ্নসমূহ তেওঁলোকে পৰিদৰ্শন কৰিব তেওঁ পৰিদৰ্শন কৰিব আৰু সাতশ চৌৱন্ন দশমিক পাঁচ হেক্টৰ মাটিকালিত মাটিকালি বাফা জোন বুলি ঘোষণা কৰা হৈছে আৰু এই বাফা জোনত ইতিমধ্যে কোৰিটাৰো অধিক মৈদাম আছে ভালেসংখ্যক পৌৰাণিক কীৰ্তিচিহ্ন আছে আৰু এই কীৰ্তিচিহ্নসমূহ তেওঁ পৰিদৰ্শন কৰিব আৰু ইতিমধ্যে এটা মই দৃশ্য ভিডিঅ' আনি চশাংকক দেখুৱাব লৈছোঁ আচলতে যি ই ৰিক্সা ই ৰিক্সা ৰখাই থকা হৈছে আৰু ই ৰিক্স ই ৰিক্সাত উঠি এইগৰাকী ইউনেস্ক' প্ৰতিনিধি লীম ছিং চিয়াঙেই পৰিভ্ৰমণ কৰিব যি চৰাইদেউৰ বাফা জোন অঞ্চল তেওঁ পৰিদৰ্শন পৰিভ্ৰমণ কৰাৰ এটা সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু ইতিমধ্যে ই ৰিক্সাখন আমি যদি চাওঁ ই ৰিক্সাখন ইতিমধ্যে অসমীয়া স্বাভিমানৰ প্ৰতীক গামোচাৰে সজাই তোলা হৈছে আৰু যাতে তেওঁ প্ৰতিটো অসমৰ প্ৰতিটো লোকাচাৰ ৰীতি নীতি তেওঁ কৃষ্টি সংস্কৃতি যাতে তেওঁ অৱগত হ'ব পাৰে এনে এটা পৰিৱেশ আহিছে আৰু এনে এটা পৰিৱেশ আচলতে যি জিলা চৰাইদেউ জিলা প্ৰশাসন তথা শিৱসাগৰ জিলা প্ৰশাসন আৰু পুৰাত্ব বিভাগে আচলতে এইজন যি এইগৰাকী ইউনেস্ক' প্ৰতিনিধি দিলীম সিং চিয়াঙক তেওঁলোকে প্ৰদৰ্শন কৰিবলৈ অপ্ৰাণ চেষ্টা ৰাখিছে আৰু তাৰ অংশ হিচাপে কালি যিহেতু চলাপথত তেওঁ অংশগ্ৰহণ কৰিছে চলাপথত যি খামেং আৰু বিহু নৃত্য তেওঁ দৰ্শন কৰি অভিভূত হৈ পৰিছিল আমি দৃশ্য দেখুৱাইছোঁ আৰু আজিৰ দিনটোত আচলতে বিশেষকৈ তেওঁ যি চৰাইদেউ বাফা জোলত তেওঁ পৰিভ্ৰমণ কৰিব পৰিভ্ৰমণ কৰি তেওঁ ভালেকেইটা মৈদাম দৰ্শন কৰিব আৰু দৰ্শন কৰা সামান্তভাৱে যি আমি এটা কওঁ পাৰ্থ ইতিমধ্যে তেওঁ যি অসমীয়া সংস্কৃতি যি লোকাচা বাৰী যি বাৰীত খেতিয়ক ভালেকেইজন কৃষকৰ খেতিয়ক খেতিয়কৰ তেওঁ বাৰী পোৱাই তেওঁ দৰ্শন কৰিব দৰ্শন কৰি তেওঁ ইয়াৰ যি কৃষি সংস্কৃতি কৃষি বিপ্লৱৰ যি পৰিৱেশ তাৰ পৰিৱেশৰ বুজ ল'বলৈ চেষ্টা কৰিব মোৰ লগত এজন স্থানীয় যুৱক আছে মই তেওঁৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম আজি আচলতে কি কি তেওঁ প্ৰতিনিধিগৰাকীয়ে কি কি কাৰ্যসূচী ৰাখিছে হয় আজি আমি জানিব পৰা মতে তেখেতে প্ৰথমতে চৰাইদেউ মৈদাম প্ৰাংগণৰ পৰা যিখিনি আমাৰ প্ৰাচীন কীৰ্তিচিহ্ন মৈদাম আছে সেইখিনি চাবলৈ তেওঁ যাব তাৰপাছত যিসকল স্থানীয় লোক আছে সেই লোকসকলৰ বাৰী পৰিদৰ্শন কৰিব আৰু অসমীয়া সংস্কৃতি তথা চাউলুং চুকাফাই যি সংস্কৃতি দি থৈ গৈছে অসমীয়া বাৰী পতাৰ নিয়ম সেই নিয়মটো তেখেতে পৰিদৰ্শন কৰিব তাৰপাছত ইয়াতে আহি তেখেতে এখন বৈঠকত মিলিত হ'ব ষ্টেক হোল্ডাৰসকলৰ লগত আৰু সেই বৈ বৈঠকখনতে তেওঁ আমাৰ যিসকল ষ্টেক হোল্ডাৰ আছে তেওঁলোকৰ মনৰ ভাৱ আৰু তেখেতৰ মনোভাৱ প্ৰকাশ কৰিব বুলি আমাক জানিবলৈ দিয়ে যিহেতু যোৱাকালি তেখেতে চলাপথাৰত এখন মানে কাহ সাংস্কৃতিক অনুষ্ঠানত উপভোগ কৰে আৰু লগতে তাতে তেওঁ খাদ্য গ্ৰহণ কৰে তেওঁ আমি জানিব পৰা মতে তেখেতে এইখিনি বহুত ভাল পাইছে আৰু যি আমাৰ থলুৱা খাদ্য আৰু তথা আমাৰ যি জাতীয় বিহু নাচ সেই বিহু নাচ দেখি তেওঁ অভিভূত হৈছে আৰু আজি যি বাৰী পৰিদৰ্শন কৰিব সেই বাৰী দেখিও তেখেতে অভিভূত হ'ব আৰু আমাৰ ৰাইজৰ লগত যি আলোচনা মিলিত হ'ব সেই আলোচনাও ভাল হ'ব বুলি আমি আশা কৰিছোঁ সৰু আচলতে পাৰ্থ এটা কথা অতি গুৰুত্বপূৰ্ণ বিষয় আচলতে একাত্ম হৈ পৰিছে একাত্ম হৈ পৰিছে অসমীয়া জনজীৱনৰ লগত এইগৰাকী ইউনেস্কোৰ প্ৰতিনিধি আৰু ইতিমধ্যে তেওঁৰ আমি যদি তেওঁৰ মুখৰ ভাৱ ব্যক্ত কৰোঁ তেওঁৰ মুখৰ ভাৱ যদি আমি দৰ্শন কৰোঁ নিশ্চয় তেওঁ অসমীয়া সংস্কৃতিৰ লগত অপ্ৰাণ তেওঁ একাকাৰ হৈ গৈছে বুলি ক'ব লাগিব আৰু তেওঁ এটা কথা ক'ব লাগিব যে চৰাইটো যি তিনিদিনীয়া স্মৃতি তেওঁৰ স্মৃতিলৈ সেই স্মৃতি ইউনেস্কৰ মজিয়ালৈ লৈ যাব আৰু মজিয়াত নিশ্চয় এটা চৰাইটো বাসীয়ে আশা কৰিছে যে আগন্তুক চৌবিছ বৰ্ষত যি হ'বলগীয়া ইউনেস্কৰ যি প্ৰতিনিধি হ'বা ভাৰতবৰ্ষত অনুষ্ঠিত হ'ব আগ আগন্তক যি জুন জুলাই মাহত অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আৰু তাতে হয়তো চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে হয়তো ঘোষণা কৰিব পাৰে এনে এটা সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু এটা কথা ক'ব লাগিব যে পাৰ্থ চক ইতিমধ্যে ছশ বছৰীয়া আহোম ৰাজত যি সোণালী স্বাক্ষৰ বহনকাৰী চৰাইদেউৰ অধিক মাত্ৰা পাইছে এইজন ইউনেস্ক' প্ৰতিনিধিয়ে চৰাইদেউত পৰাপণ কৰাৰ পাছৰ পৰা চৰাইদেউ অধিক মাত্ৰাত আচলতে এক মাত্ৰাশীল গতিত তেওঁ আগবাঢ়িছে বুলি ক'ব লাগিব আৰু মই পুনৰবাৰ সামগ্ৰিক পৰিৱেশ বিভিন্ন শচাংক দেখুৱাবলৈ অনু জনাইছোঁ আৰু এনে অখন্তেক সময় পাছতে শিৱসাগৰৰ তেওঁ ইতিমধ্যে ৰাওনা হৈছে বুলি আমালৈ খবৰ আহিছে শিৱসাগৰৰ পৰা খন্তেকসমূহ পিছতে তৃতীয় দিনৰ বাবে যি তেওঁ পৰিদৰ্শন কৰিবলগীয়া কাৰ্যসূচী আছে তৃতীয় দিনৰ বাবে যি পৰিদৰ্শন কৰিব অন্তিম দিনৰ বাবে যি তেওঁ পৰিদৰ্শন কৰিব বাফা জোন বাফা জোনৰ তেওঁ প্ৰৱেশ কৰিব আৰু ইতিমধ্যে মোক কোনো আগতেও পূৰ্বতেও কৈছোঁ যে তেওঁ হয়তো ই ৰিক্সাত যাব পৰা এটা সম্ভাৱনা দেখা দিছে আৰু ই ৰিক্সাত যদি তেওঁ যায় নিশ্চয় এটা এটা গতিশীলতা পাব বুলি ভাবিব পাৰি যিহেতু নেকি তেওঁ ৰাস্তা পদূলি তেওঁ দৰ্শন কৰিব সুবিধা পাব যিটো আৰু এটা তেওঁ কাৰ্যসূচী যিহেতু স্থানীয় যিসকল খেতিয়কৰ খেতি আগত তেওঁ যি বাৰী যি ছকভীয়া আহোম ৰাজাৰ যি আচলতে নীতি নীতি যি আদৰ্শ আছিল তেওঁ বাৰী অসমীয়া সংস্কৃতি বাৰীত তেওঁ দৰ্শন কৰিব বাৰী দৰ্শন কৰাৰ পাছত আচলতে তেওঁ যি পৌৰাণিক কীৰ্তিচিহ্নসমূহ চাব আৰু পৰৱৰ্তী সময়ত তেওঁ সন্ধিয়ালৈ বা বিয়লি লৈ বিয়লি লৈ প্ৰায় চাৰে তিনিৰ পৰা চাৰি বজাৰ ভিতৰত তেওঁ স্থানীয় লোকসকলৰ লগত এখন বৈঠকত মিলিত হ'ব মিলিত হোৱাৰ পৰৱৰ্তী সময়ত তেওঁ ডিব্ৰুগড়লৈ ৰাওনা হ'ব আৰু ডিব্ৰুগড়তে তেওঁ এটা নিশা কটাই পুৱাই কাইলৈ পুৱাই তেওঁ গুৱাহাটীলৈ ৰাওনা হ'ব আৰু গুৱাহাটীত এখন মিটিং আছে বুলি আমি জানিব পাৰিছোঁ আৰু এটা কথা পাৰ্থত চাওক আচলতে ইউনেস্কৰ প্ৰতিনিধিগৰাকী এই ভ্ৰমণে আচলতে এই কাৰ্যসূচীয়ে চৰাইদেউবাসীক যথেষ্ট উল্লাসিত কৰি তুলিছে যথেষ্ট আনন্দিত কৰিছে যথেষ্ট আশাবাদী কৰি তুলিছে আচলতে ইউনেস্কৰ এইগৰাকী প্ৰতিনিধি ভ্ৰমণত আৰু মই আৰু এটা দৃশ্য দেখুৱাবলৈছোঁ ক্ষন্তেক সময় পাছতে ইতিমধ্যে তেওঁ যি চৰাইদেউ পাবহি ইতিমধ্যে আহি আছে বুলি আমি জানিব পাৰিছোঁ আৰু ইয়াৰ পাছতে মোৰ লগত এগৰাকী বিষয়া আছে মই তেখেতৰ পৰা অকণমান অকণমান সামান্য এটা কথা জানিব চেষ্টা কৰিম আচলতে যিটো দেখা গৈছে আপুনি পুৰাতত্ব বিষয়ে যথেষ্ট কম কষ্ট কৰিছে ইউনেস্ক' প্ৰতিনিধিগৰাকীক আপোনালোকে সন্তুষ্ট কৰিবলৈ যথেষ্ট প্ৰস্তু ত্যাগ কৰিছে কি ক'ব নাই আমি আমাৰ যিখিনি কৰণীয় আছিলে আমি ছাইডটো যেনেকৈ সজাব লাগে যেনেকৈ আমি আমাৰ প্ৰেজেণ্টেবল কৰিব লাগে তেনেধৰণে আমি কষ্ট কৰিছোঁ যত্ন কৰিছোঁ বাকীখিনি হৈ আছে স্বাভাৱিকভাৱে হয় সেইটো আমি ক'ব ঠিক তেনেকৈ আমি ক'ব নোৱাৰোঁ প্ৰট'কল মতে আমি আমাৰ কামখিনি কৰিছোঁ গতিকে আমি ভাবিছোঁ যে আমি যিখিনি কৰণীয় আছিলে আমি সেইখিনি আমি খুব সততাৰে কৰিছোঁ খুব আমি ৰাতি দিনা কাম কৰিছোঁ বাকীখিনি আৰু তেখেতৰ ওপৰত বাকী আপোনালোকৰ চবৰে গোট শুভেচ্ছা থাকিলে বা ৰাইজৰ শুভেচ্ছা থাকিলে নিশ্চয় ভাল কিবা এটা হ'ব পাৰে হয় আঠৰ অতি যোগাত্মক কথা আচলতে এইগৰাকী পুৰাত্ব বিভা বিভাগৰ বিষয়া ইতিমধ্যে কৈছে যে যথেষ্ট আশাবাদী আশাবাদী আশা আশা আহিছে আচলতে আশাৰ সঞ্চাৰ হৈছে চৰাইদেউবাসীলৈ আৰু এটা কথা ক'ব লাগিব যে এইগৰাকী যি ইউনেস্ক' প্ৰতিনিধি লীম সিং চিয়াঙৰ যি তেওঁৰ পৰিভ্ৰমণ যি ভ্ৰমণ ভ্ৰমণ কাৰ্য যি যথেষ্ট আশা ভৰসাৰ স্থল আহি পৰিছে আৰু মই সামগ্ৰিক দৃশ্য এন ডি টুৱেণ্টি ফ'ৰ দৰ্শকক দেখুৱাবলৈ অনুযায়িত আছোঁ শশাংক শশাংকই ইতিমধ্যে দেখুৱাই আছে আচলতে কেনেদৰে খন্তে সময় পাছতে আচলতে লীম সিং চিয়াং ইতিমধ্যে ইয়াত উপস্থিত হ'ব আৰু বাফাৰজনক বিশেষকৈ মই এটা কথা স্পষ্ট সৰলভাৱে মই বুজাই দিছোঁ যে বাথা যোন আচলতে এইটো যোনক কোৱা হয় যিটো যোনত আচলতে জনবসতি অঞ্চলত যিসকল স্বৰ্গদেউসকলৰ পৌৰাণিক সেই জন্তু আচলতে বাফাজোন বুলি অভিহিত কৰিছে ইউনেস্কই আৰু এই ইউনেস্ক' বাফাজোনৰ ইতিমধ্যে তেওঁ পৰিভ্ৰমণ কৰিব আৰু পৰিভ্ৰমণ কৰাৰ পৰৱৰ্তী সময়ত তেওঁ যথেষ্ট সমল লৈ যাব আচলতে এটা কথা ক'ব লাগিব পাৰ্থ চক ইউনেস্কৰ পৰা যথেষ্ট সমল লৈ যাব আৰু এই সমলে হয়তো চৰাইদেউৰ পৰা তেওঁ স্মৃতি লৈ যাব সমল লৈ যাব আৰু এই সমলে যথেষ্ট হয়তো চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰাত যথেষ্ট যোগাত্মক চিন্তাধাৰা আগবঢ়াব বুলি ক'ব পাৰি আৰু চৰাইদেউবাসী এতিয়াও আশা আছিলে যথেষ্ট আশা কৰিছে যাতে চৰাইদেউ বা চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্রে রূপান্তরিত করা হয় হয় মৃত্যুবর্ণ এই মুহূর্তে আপনাকে আমি ধন্যবাদ জ্ঞাপন করছো আপনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়